অলপ বিষ আছিল গলত মোৰ অৱস্থা নাই মোৰ 4 5 6 কিবা প্ৰব্লেম এটা হৈ আছে যেটো প্ৰব্লেম লং টাইম হ'ব আৰু মেডিসিন খাই থাকিব লাগিব নাম আপোনাৰ মোৰ নাম মোহাম্মদ জুবুল আলী ক'ৰ পৰা আহিছে আপুনি মই নলবাৰী কুমাৰীঘাটৰ পৰা আহিছোঁ হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ আজি মই গুৱাহাটী পেইনএৱে চেণ্টাৰ ক্লিনিকৰ পৰা আৰু এবাৰ মোৰ তাত এজন পেচেণ্ট আহিছে কথা পাতিম জানিম নমস্কাৰ নমস্কাৰ স্যাৰ আপুনি কুমাৰীঘাটৰ পৰা গুৱাহাটী আহিলে নিশ্চয় পেইনএৱে চেণ্টাৰত কি কাৰণ কি অসুবিধা লৈ আহিলে মোৰ অলপ বিষ আছিল গলত ডক্টৰৰ পৰামৰ্শ মতে মই সিটি স্কেন এটা কৰিলোঁ সিটি স্কেন কৰাৰ পিছত গম পালোঁ যে মোৰ 4 5 6 তাত কিবা প্ৰব্লেম এটা হৈ আছে যেটো প্ৰব্লেম লং টাইম হ'ব আৰু আপোনাৰ মেডিসিন খাই থাকিব লাগিব ফোন কৰি পৰহি ইয়াত আহি পাইছোঁ পৰহি যেটো মুহূৰ্তত মই ইয়াত আহিছোঁ মোৰ অৱস্থা নাই আপুনি দেখিছে আজি তাৰমানে একদম পুৰা ফ্ৰী একদম একদমেই নাই হেতু ফালৰ পৰা আপোনাক বহুত বহুত ধন্যবাদ ঠিক আছে তো তেখেত আহিছিলে সিটি স্কেন লৈ পেলাই C4 C5 5 6 তো অলপমান ডিস্ক বাল্জ আছিলে একৰ্ডিং টু দা ৰিপৰ্টস বাট MRI কৰা নাছিলে সো তেনেহলে আমি ট্ৰিটমেন্ট দিলো ট্ৰিটমেন্ট হল ইয়াতে কেদিনমান 2 দিন হল আজি থাৰ্ড ডে হ'ব হয় সো 2 দিন হল আৰু তাৰ পিছত ৰিজাল্টটো খুব ভাল তো এটো কাৰণে ভাবিলো ভিডিও বনাও আপোনালোকক শেয়াৰ কৰো যত আপোনালোকৰ কিবা অসুবিধা থাকিলে গম পাব পাৰে আপোনালোকে যে বিনা সাৰ্জাৰি অপচন আছে ডাইৰেক্টলি সাৰ্জাৰিত গুছি যাব নালাগে অলৱেজ ট্ৰাই ফৰ নেচাৰেল ট্ৰিটমেন্ট ফাৰ্ষ্ট Thanks. Close. Alhamdulillah. Okay. এতিয়া আপনি খোজ কাঢ়ি চাও মাথা সিধা ফেলফেল কৰি চাওঁ ৰাইট লেগ ঘূৰাই চাও বৰ্তমান পেইন নাই নিশ্চয় মই বন্ধুসকলক কম আপোনালোকৰ যদি মোৰ দৰে এনেকুৱা স্পাইনেল যদি কিবা প্ৰব্লেম আছে আপোনাৰ পেইনএৱে চেণ্টাৰত আহক খুব সোনকালে কোনো ধৰণৰ মেডিসিন নোখোৱাকৈ এটা সুন্দৰ ফলাফল লৈ যাওক আপুনি কি কৰে মই এটা বহুমুখী স্বাস্থ্যকৰ্মী যাক MPW বুলি ক'লে সচৰাচৰ গম পায় আৰু মই গোৱালপাৰা জিলাৰ হয় ওকে সো মেডিকেলৰ বিভাগৰে আৰু হয় ঠিক আছে সো তেখেতো মেডিকেল বিভাগতে চাকৰি কৰে প্লাস অসুবিধা হল ইয়াতে আহিলে ৰিজাল্ট আপুনি গম পালে আৰু আহি থকা দিনত তেখেত যদি এক্সাৰসাইজ পশ্চাৰ মেইনটেইন যদি কৰি থাকে কোনো বিষ নহব আহি থকা দিনতো তেখেত বিষ মুক্ত বুলি ক'ব পাৰি তেখেত থাকিব পাৰিব খুব আহক বন্ধুবৰ্গ ইয়ালৈ আহক